হেল্ল' এভৰিৱান, কি খবৰ তোমালোকৰ? আমি আজি ভাল্ভ টাইমিং ডায়েগ্ৰামটো চাম, পঢ়িম আমি ভাল্ভ টাইমিং ডায়েগ্ৰাম আৰু পেট্ৰল আৰু ডিজেল দুইটাৰ কাৰণে পঢ়িম, ঠিক আছে? তো প্ৰথম তোমালোকে চোৱা, এইটো হ'ল পিষ্টন চিলিণ্ডাৰ এৰেঞ্জমেণ্ট আৰু এইটো হৈ গ'ল তোমালোকৰ এংগলটো। আমাৰ ইনটেক আৰু পাৱাৰ ষ্ট্ৰ'ক, এইটো হ'ল টপ ডেড চেণ্টাৰ। টপ ডেড চেণ্টাৰত কি হয়, ইনটেক আৰু পাৱাৰ ষ্ট্ৰ'কটো হয়। ইনটেকটো হ'ব 0 ডিগ্ৰীত আৰু 0 ডিগ্ৰী এণ্ড পাৱাৰ ষ্ট্ৰ'ক আৰু ইনটেক কেতিয়া হ'ব, 0 ডিগ্ৰী আৰু 360 ডিগ্ৰীত। আৰু তোমালোকৰ বটম ডেড চেণ্টাৰটো তোমালোকৰ কিমান ডিগ্ৰীত হ'ব, 180 আৰু তোমালোকৰ 180 আৰু 540 ডিগ্ৰী চেণ্টিগ্ৰেড 540 ডিগ্ৰীত হ'ব। তো ওপৰত কি লিখা আছে চোৱা তোমালোকে, তাত ওপৰত লিখা আছে ট্ৰেন্সলেটিং লিনিয়াৰ পিষ্টন ষ্ট্ৰক ইনটু ৰোটেটিং ডিগ্ৰী। কেনেকৈ ট্ৰেন্সলেট কৰিবা? A valve timing diagram is a graphical representation of the opening and the closing of intake and the exhaust valve. These events are dictated purely by the movement of the piston from detected কেনেকৈ এই ইভেণ্টটো কেনেকৈ ডিটেক্ট কৰা হয়? ডিটেক্টেড পিয়ৰলি বাই দ্য মুভমেণ্ট অফ দ্য পিষ্টন ফ্ৰম টপ ডেড চেণ্টাৰ টু বটম ডেড চেণ্টাৰ, মেকিং দ্য এংগুলাৰ পজিশ্যন অফ দ্য ক্ৰেংক শ্যাফ্ট এক্ৰছ এ 720 চাইকেল। বুজি পাইছে? এক্ৰছ এ 720 চাইকেল। এতিয়া নেক্সটটো চোৱা, এতিয়া এইটো হৈ গ'ল তোমালোকৰ এক্সজষ্ট ভাল্ভ ক্লোজ, IVO মানে ইনলেট ভাল্ভ অ'পেন, আৰু এইটো হ'ল ইনলেট ভাল্ভ ক্লোজ, এইটো হৈ গ'ল ইনলেট ভাল্ভ ক্লোজ, হয় নাই? এইটো হৈ গ'ল থিয়ৰিটিকেল। আমি কোনটো কৰিছোঁ? থিয়ৰিটিকেলটো এনেকুৱা হয়, কোনটো বস্তু চাই থিয়ৰিটিকেলত কি হয়, দ্য থিয়ৰিটিকেল 4 ষ্ট্ৰক স্পাৰ্ক ইগনিশ্যন ইঞ্জিন, SI ইঞ্জিনত তোমালোকৰ থিয়ৰিটিকেল এইটো হয়। ইন এন আইডিয়েল থাৰ্মোডাইনামিক চাইকেল ভাল্ভছ কি হবে, অপাৰেটেড ইনষ্টেণ্টেনিয়াছলি, মানে ফটককৈ ভাল্ভটো এটা জেগাতে খোলে আৰু এটা জেগাতে বন্ধ হয়, এইটো কৈছে ইনষ্টেণ্টেনিয়াছলি এক্সেক্টলি এট ডেড চেণ্টাৰত লগালগ খোল খাই লগালগ বন্ধ হয়। কিন্তু একচুৱেলি তেনেকুৱা নহয়, খুলিবলৈ অকণমান টাইম লগায় ভাল্ভখিনি খুলিবলৈ টাইম লগায় আৰু ক্ল'জ হ'বলৈও টাইম লগায়, কিন্তু আইডিয়েল কেছত ইনষ্টেণ্টলি খোলে আৰু ইনষ্টেণ্টলি বন্ধ হয়। ইনলেটটো কেতিয়া অ'পেন হয়? এট পাৰফেক্টলি নহয়, প্ৰিচাইজ। ইনলেটছ অ'পেন এট প্ৰিচাইজ টপ ডেড চেণ্টাৰ এণ্ড ক্ল'জ এট বটম ডেড চেণ্টাৰ। এক্সজষ্ট অ'পেন এট প্ৰিচাইজলি বটম ডেড চেণ্টাৰ এণ্ড ক্ল'জ টপ ডেড চেণ্টাৰ। বুজি পাইছা? ইনলেটটো টপ ডেড চেণ্টাৰত পটককৈ খোল খায় আৰু বটম ডেড চেণ্টাৰত বন্ধ হয়, আৰু এক্সজষ্টটো বটম ডেড চেণ্টাৰত লগালগ খোল খায় আৰু টপ ডেড চেণ্টাৰত লগালগ বন্ধ হয়। তো এইটো হৈ গ'ল আমাৰ চাকচন ষ্ট্ৰক, টপ ডেড চেণ্টাৰৰ পৰা 180 ডিগ্ৰীলৈকে চাকচন ষ্ট্ৰক, 180ৰ পৰা 360লৈকে এইখিনি হ'ব তোমাৰ কি হ'ব, কম্প্ৰেশ্যন। তাৰপিছত এইটো এক্সপানশ্যন 540লৈকে, 540ৰ পৰা 270লৈকে এক্সজষ্ট, হয়নে? তো এইটো হৈ গ'ল থিয়ৰিটিকেল। তাৰপিছত তলত কি লিখিছে, দ্য এজাম্পশ্যন, এইটো তলত কি লিখিছে চোৱা, ফ্ল'ড এজাম্পশ্যন, এইটো কি হৈছে, দিছ মডেল এজিউমছ ইনষ্টেণ্টেনিয়াছ মেকানিকেল একশ্যনছ এণ্ড পাৰফেক্টলি ইউনিফৰ্ম গেছ বিহেভিয়াৰ উইদাউট ইনাৰ্চিয়া আৰু ফ্ৰিকশ্যন। আমি ফ্ৰিকশ্যন আৰু ইনাৰ্চিয়াটো আমি কনচিডাৰ কৰাই নাই। নেক্সট কি হৈছে, ফিজিকেল কনষ্ট্ৰেইনছ প্ৰিভেণ্টছ ইনষ্টেণ্টেনিয়াছ ভাল্ভ অপাৰেশ্যন। কোনবোৰ কনষ্ট্ৰেইনৰ কাৰণে আমাৰ ইনষ্টেণ্টেনিয়াছলি নহয়, মানে ইনষ্টেণ্টেনিয়াছলিটো একচুৱেলি খোল নাখায়, আমি সেইটোতো আইডিয়েল কেছে ধৰিছোঁ। তো কোনবোৰ কনষ্ট্ৰেইনৰ কাৰণে ইনষ্টেণ্টেনিয়াছলি খোল নাখায় সেইটো চাব লাগিব। তো প্ৰথম আহিব টু ফিজিকেল মেকানিকেল লিমিটছ এটা আছে, আৰু এটা হ'ল ডাইনেমিক গেছ ফ্ল' এটা আছে, ঠিক আছে নাই? তো টু ফিজিকেল ৰিলিজ ডিটেক্ট দিছ ভাল্ভছ অ'পেন মাষ্ট অ'পেন আৰ্লি, ভাল্ভটো অ'পেন আৰ্লি হ'ব লাগিব, এণ্ড ক্ল'জ লেটাৰ দেন দ্য থিয়ৰিটিকেল মডেল থিয়ৰিটিকেলি যোনটো ছাজেষ্ট কৰিছে। প্ৰথম আছে মেকানিকেল লিমিটটো কি কৈছে, যেনেকৈ তোমাৰ পপেট ভাল্ভ যোনটো আছে, পপেট ভাল্ভছ আৰ অ'পেন বাই ক্ৰেংক মেকানিজম। পপেট ভাল্ভটো অ'পেন হৈছে ক্ৰেংক মেকানিজম টু ৰেডিউচ ৱেৰ ৰিডিউচ কৰাৰ কাৰণে, টু ৰেডিউচ ৱেৰ মেকানিকেল নইজ
wear, mechanical noise and prevent the valve from violently striking the seat. Opening and closing must be gradual. Opening আৰু closingটো gradual হ'ব লাগিব, not instant হ'ব। এইটো মেকানিকেল লিমিট হয়, মানে ৱেৰ এণ্ড টেয়াৰ হৈ যাব, ফটককৈ যদি খোল খায় ঘপককৈ যদি বন্ধ ৱেৰ এণ্ড টেয়াৰ হৈ যাব পাৰে বা ভাঙি যাব পাৰে, সেইকাৰণে লাহে লাহে খোল খাব লাগে আৰু লাহে লাহে অ'পেন কৰিব লাগে। এটা আছে নেক্সট গেছ ফ্ল', ডাইনামিক গেছ ফ্ল'। ডাইনামিক গেছ ফ্ল' মানে কি, ইয়াতে কি বুজাইছে ডাইনামিক গেছ ফ্ল'? ইয়াতে বুজাইছে যে এয়াৰ এণ্ড এক্সজষ্ট গেছ, এয়াৰ আৰু যোনটো এক্সজষ্ট গেছ আছে possesses mass possesses আছে। They exhibit dynamic inertia and cannot instantly start or stop moving when a valve opens or closes. They exhibit dynamic inertia exhibit কৰে and cannot instantly মানে ডাইৰেক্টলি ষ্টাৰ্ট এণ্ড ষ্টপ মুভিং। মানে গেছ এটাত মানে ইনাৰ্চিয়া লাগি থাকেতো। ডাইনামিক ফ্ল' মানে কি, ইনাৰ্চিয়া আছে, ফটকৈ বন্ধ কৰিব নোৱাৰা গেছ ফ্ল'টো আৰু ফটককৈ আৰম্ভও কৰিব নোৱাৰে। They exhibit dynamic inertia and cannot instantly start or stop moving when a valve open or close. ভাল্ভ অ'পেন আৰু ক্ল'জ হোৱাৰ লগে লগে ফটককৈ বন্ধ হৈ নাযায়, এইটো এটা ইনাৰ্চিয়া প্ৰচেছ হয়, শ্ল' প্ৰচেছ হয়। তো সেইটো কাৰণে ভাল্ভ খুলিবলৈ আৰু বন্ধ কৰিবলৈ টাইম লাগিব। তো এতিয়া আহি গ'ল আমাৰ এক্সুৱেল ভাল্ভ টাইমিং ডায়েগ্ৰাম। যোনটো এক্সুৱেল ভাল্ভ টাইমিং ডায়েগ্ৰামটো এইটো হয়, দেখিছা নহয়? এইটো টপ ডেড চেণ্টাৰ, এইটো হৈ গ'ল বটম ডেড চেণ্টাৰ, আৰু এইখিনি লিডিং এজ হ'ব আৰু লেগিং এজ হ'ব। দিছ ইজ দ্য লিডিং এজ এণ্ড দিছ ইজ দ্য লেগিং এজ। অ'কে, তো কি কৈছে অকণমান পঢ়ি লওঁ। The actual value, so the actual valve timing diagram for SI engine, the real world timing diagram feature extended duration to accommodate mechanical and dynamic constraint. Valve lead to কি আছে, the angle at which the valves open. Valve lead to কি হয়, the angle at which the valves open before lead মানে কি বুজাইছে, before ডেড চেণ্টাৰ, আৰু লেগ মানে কি, আফটাৰ ডেড চেণ্টাৰ। দ্য এংগল এট হুইচ ভাল্ভছ অ'পেন অৰ ক্লোজ আফটাৰ ডেড চেণ্টাৰ। তো এইটো তোমালোকে চাব পাৰা, ঠিক আছে ডায়েগ্ৰামটো। এতিয়া নেক্সট আমি চাওঁ কিমান এংগল লিড হৈছে আৰু কিমান এংগল লেগ হৈছে, সেইটো জানিব লাগিব, হয়নে? তো সেইটো জানিব লাগিব হা। তো ইয়াতে আমি এইটো ভালকৈ চাই যাম কি কৈছে। তো কি কৈছে, অ'পেন লিডটো কিমান, 10 to 30 ডিগ্ৰী বিফ'ৰ টপ ডেড চেণ্টাৰ। আমি অ'পেনিংটো 10 to 30 ডিগ্ৰী কৈছে আৰু ক্ল'জটো কি কৰিছে 30 ডিগ্ৰী to 60 ডিগ্ৰী আফটাৰ বটম ডেড চেণ্টাৰ, ঠিক আছে। তো এইটো তোমালোকক মই বহুত সহজভাৱে দেখাই আছোঁ। এইটো চোৱা, তোমালোকে যোনটো ইনলেট ভাল্ভ আছে সেইটো তোমালোকৰ 5 to 10 বা 5 to 15 ডিগ্ৰী এংগলৰ আগতে মানে তোমালোকৰ ভাল্ভটো খুলিছে, লাহে লাহে খোলা ষ্টাৰ্ট হৈছে, খোলা ষ্টাৰ্ট হৈ পেলাই এনেকৈ খোল খাই এইখিনি মানত পূৰা খোল খাই গৈছে। আৰু এই প্ৰচেছটো ইমানৰ পৰা ষ্টাৰ্ট হৈছে 10 ডিগ্ৰীমান আগৰ পৰা ষ্টাৰ্ট হোৱাৰ পিছত 20টোৱে গোটেইটো হয় দেই, এইটো 20 নহয়, 10 মানৰ পৰা আৰম্ভ হৈ পেলাই গোটেইটো মানে এইখিনি মানত পূৰা খোল খাই গৈছে। খোল খাই পেলাই চাকচন ষ্টাৰ্ট হৈছে, ইয়াৰ পৰাই চাকচন ষ্টাৰ্ট হৈছে, চাকচন ষ্টাৰ্ট হৈ ইমান মানলৈকে গ'ল। এতিয়া চাকচনৰ পিছত আমাৰ কি হ'ব, চাকচনৰ পিছত তোমালোকৰ চাকচন হৈ গ'ল, চাকচনৰ পিছত কম্প্ৰেশ্যন হ'ব। তো কম্প্ৰেশ্যন ষ্ট্ৰ'কটো এই ভাল্ভটো ইয়াৰ পৰাই বন্ধ হোৱা ষ্টাৰ্ট কৰিছে, ইয়াৰ পৰা বন্ধ হৈ আমাৰ কম্প্ৰেশ্যন ষ্ট্ৰ'কটো এইখিনি হয়, হয়নে? তো ইয়াৰ পৰা বন্ধ চাকচন ষ্ট্ৰ'কটো চলি আছে, চাকচন ষ্ট্ৰ'কটো চলি আমাৰ কি হৈছে, এইখিনি মানৰ পৰা বন্ধ হোৱা ষ্টাৰ্ট কৰিছে, ঠিক আছে। বন্ধ হৈ পেলাই এইখিনি মানৰ পৰা আমাৰ কম্প্ৰেশ্যন ষ্ট্ৰ'ক ষ্টাৰ্ট হৈছে। তো কম্প্ৰেশ্যন হৈ গ'ল, তাৰপিছত ইয়াৰ পৰা আকৌ এতিয়া কি হৈছে, ভাল্ভটো ইমান মানৰ পৰা 35 ডিগ্ৰী মানৰ পৰা মানে 35 ডিগ্ৰী মান আগৰ পৰাই মানে তোমালোকৰ ভাল্ভটো বন্ধ হোৱা ষ্টাৰ্ট কৰিছে। এক্সজষ্ট ভাল্ভ এইটো যোনটো আছে, এক্সজষ্ট ভাল্ভটো এইখিনিত মানে ইনলেট ভাল্ভটো অ'পেন হৈ গ'ল।
তাৰপিছত এতিয়া দুইটা ভাল্ভ মানে ক্ল'জ কৰিব, কম্প্ৰেশ্যনৰ ক্ষেত্ৰত দুইটা ভাল্ভ ক্ল'জ কৰিব। তো ইনলেট ভাল্ভটো এইখিনিৰ পৰা ক্ল'জ হোৱা ষ্টাৰ্ট কৰিছে 35 ডিগ্ৰী মানৰ আগৰ পৰা। তাৰপিছত এইখিনি জেগাত কি হৈ গ'ল, ইনলেট ভাল্ভটো পূৰা ক্ল'জ হৈ গ'ল। ক্ল'জ হোৱাৰ পিছত তোমাৰ এতিয়া কম্প্ৰেশ্যন ষ্টাৰ্ট হ'ল। কম্প্ৰেশ্যন এইখিনি চাকশ্যন ইয়ালৈকে হ'ল। তাৰপিছত এইখিনি চাকশ্যন ইমান মানলৈকে হৈছে আৰু লগালগ চাকশ্যন শেষ হোৱা নাই, লাহে লাহে ক্ল'জ হোৱা ষ্টাৰ্ট কৰিছে। চাকশ্যন ইমান মানলৈকে হ'ল ইমান মানলৈকে চাকশ্যন হ'ল। তাৰপিছত আকৌ কম্প্ৰেশ্যন ইয়াৰ পৰা ষ্টাৰ্ট হৈছে। কম্প্ৰেশ্যন যেতিয়া ষ্টাৰ্ট হৈছে ইনলেট ভাল্ভটো পূৰা মানে ক্ল'জ হোৱা নাই। নাই মই এটা কথা কোৱাত ভুল কৰিলোঁ। এইখিনি মানৰ পৰা কম্প্ৰেশ্যন হৈছে, কিন্তু মানে তোমাৰ ক্ল'জ হোৱা নাই ইনলেট ভাল্ভটো। তো তাৰপিছত তোমালোকৰ এইখিনি পূৰা কম্প্ৰেশ্যন হৈ গ'ল। কম্প্ৰেশ্যন হৈ গৈ পেলাই এইখিনিলৈকে গ'ল। এতিয়া আমাৰ ইগনিশ্যন প্ৰচেছ হৈ গ'ল। ইগনিশ্যনৰ কাৰণে আমাক কি লাগে, ইগনিশ্যন প্ৰচেছটো চোৱা কি হ'ব। ইগনিশ্যন প্ৰচেছত আমাৰ ইনলেট ভাল্ভটো ক্ল'জে থাকিব। তো আমাৰ ইনলেট ভাল্ভটো ক্ল'জে আছে আৰু এক্সজষ্ট ভাল্ভটো ক্ল'জে আছে এইখিনি জেগাত। তাৰপিছত ইগনিশ্যনটো আমি ষ্টাৰ্ট কৰিছোঁ 35 ডিগ্ৰীমান আগৰ পৰা। তো ইগনিশ্যন হোৱাৰ লগে লগে আমাৰ এক্সপানশ্যন হৈ গ'ল। এক্সপানশ্যন ষ্ট্ৰ'কত দুইটা ভাল্ভ ক্ল'জ থাকিব। এক্সপানশ্যন প্ৰচেছটো এইখিনিলৈকে আহিলে। এতিয়া আমাৰ এক্সজষ্ট থাকিব। এক্সজষ্টৰ কাৰণে 35 ডিগ্ৰী আগতে আমি এক্সজষ্ট ভাল্ভটো খুলি দিছোঁ। খুলি পেলাই আমি এনেকৈ এক্সজষ্ট এইখিনিৰ পৰা এক্সজষ্ট কৰিলোঁ। কৰি আমাৰ এক্সজষ্ট ভাল্ভটো ইয়াতে ক্ল'জ আছে। 10 ডিগ্ৰী পিছত এক্সজষ্ট ভাল্ভটো ক্ল'জ আছে। তো টপ ডেড চেণ্টাৰৰ পৰা 10 ডিগ্ৰী পিছত এক্সজষ্ট ভাল্ভটো ক্ল'জ আছে। মানে ভালকৈ ধোঁৱাখিনি ওলাই দিছে আৰু হিটটো ৰিজেক্ট কৰি দিছে। তো আমাৰ এটা জেগা অভাৰলেপ হৈছে। এটা হ'ল এক্সজষ্ট ভাল্ভটো এই এক্সজষ্ট ভাল্ভটো এইখিনি জেগাত অ'পেন হৈ আছিলে। এই জেগাখিনিত ইয়াতেহে ক্ল'জ হৈছে। এই জেগাখিনিত অ'পেন হৈ আছিলে আৰু এইখিনি জেগাত আমাৰ মানে ইনলেট ভাল্ভটো অ'পেন হৈ আছিলে। তো এই ৰিজনটোত মানে ইনলেট ভাল্ভ আৰু এক্সজষ্ট ভাল্ভ দুইটা মানে অ'পেন হৈ থাকে। এই ৰিজনটো এই কথাটো মনত ৰাখিবা। টপ ডেড চেণ্টাৰৰ এই ৰিজনটোত ইনলেট ভাল্ভ আৰু এক্সজষ্ট ভাল্ভ অলপ টাইমৰ কাৰণে দুইটা অ'পেন হৈ থাকে। ফুল্লি অ'পেন নহয়, অলপ অ'পেন হৈ থাকে। সেইটো হৈ গ'ল তোমালোকৰ একচুৱেল ভাল্ভ টাইমিং ডায়োড ফৰ SI ইঞ্জিন। এতিয়া ডিজেল ইঞ্জিনটো চোৱা কি কৈছে। 4 ষ্ট্ৰ'ক ডিজেল ইঞ্জিনত এইটো তোমালোকৰ হেৰি দিয়া হৈছে ফিগাৰটো ডিজেল ইঞ্জিনৰ একচুৱেল ভাল্ভ টাইমিং ডায়োড। তাতে কি দিয়া আছে চোৱা, ইনলেট কি কৈছে ইয়াতে, ইনলেট ভাল্ভ অ'পেন 10 ডিগ্ৰী। ইনলেট ভাল্ভটো অ'পেন হৈছে 10 ডিগ্ৰী টু 25 ডিগ্ৰী এডভান্স অফ TDC পজিশ্যন এণ্ড ক্ল'জ 25 to 50 ডিগ্ৰী আফটাৰ বটম ডেড চেণ্টাৰ। সেইটো কৈছে। কি কৈছে, 10 ডিগ্ৰী আগতে ইনলেট ভাল্ভটো খুলিছে 10 to 15 ডিগ্ৰী আৰু চাকশ্যন হৈ 30 ডিগ্ৰীমান পিছতহে ইনলেট ভাল্ভটো ক্ল'জ হৈছে। মানে আগতে আমাৰ SI ইঞ্জিনত আমাৰ এইখিনি মানৰ পৰা ক্ল'জ হোৱা ষ্টাৰ্ট হৈছিলে, কিন্তু ইয়াতে মানে ইনলেট ভাল্ভটো ইমান মানতহে ক্ল'জ হৈছে। একেই বস্তু, এইখিনি মানৰ পৰা ষ্টাৰ্ট হৈছে, এইখিনি মানত ক্ল'জ হৈছে আৰু ইমান মানত ক্ল'জ হৈছে। ক্ল'জ হৈ পেলাই তোমাৰ কম্প্ৰেশ্যন হৈছে। কম্প্ৰেশ্যনটো এই গোটেইখিনি হৈছে। কম্প্ৰেশ্যনটো হোৱাৰ পিছত এইখিনি মানৰ পৰা তোমাৰ ক্ল'জ হোৱা ষ্টাৰ্ট কৰিছে। এইখিনি জেগাত আমাৰ এইখিনিলৈকে কম্প্ৰেশ্যন হৈছে। তাৰপিছত এইখিনি জেগা এক্সপানশ্যন হ'ল। এক্সপানশ্যনটো ইয়াতে হ'ল। তো ইয়াৰ পৰা ইয়ালৈকে আৰু এক্সজষ্ট হৈ গ'ল। তো সেই কথাটোৱে কৈছে যে কি ইনলেট ভাল্ভ অ'পেন, এক্সজষ্ট ভাল্ভ অ'পেন হৈছে 30 to 50 ডিগ্ৰী এডভান্স বটম ডেড চেণ্টাৰ পজিশ্যন এণ্ড ক্ল'জ 10 to 15 ডিগ্ৰী আফটাৰ দ্য টপ ডেড চেণ্টাৰ। দ্য ফুয়েল ইনজেক্ট টেক্স প্লেচ 5 to 10 ডিগ্ৰী বিফোৰ TDC পজিশ্যন এণ্ড ক্ল'জ আপ টু 15 to 25 নিয়াৰ TDC। তো এইটো তো আমাৰ ভাল্ভ টাইমিং ডায়েগ্ৰাম হৈ গৈছে। নেক্সট ভিডিঅ'ত আমি কণ্টিনিউ কৰিম।